Hello everyone, hokoluke mor eta aina video le bohut bohut sagaram janaisu aru bohut din hol ekebare vlogs vlog video banabo para nai vlog video aru eneke diye asu jehetu ekdom gojuno ekebare bohut busy hoye asu ekedin mane ekebare homework pua nai tatapito aji bhabilu je nai aji vlog video etake banao bikhek mane aji amar ghorle alohi ahi ase alohi ahise mane একেবারে বিদেশৰ আলোহী আৰু যি সকল ৰা ছোৱালীয়ে বিদেশত পঢ়া এটা সপোন আছে তেওঁলোকৰ বাবে এই ভিডিওটো বহুত সহায় হ'ব তেওঁলোকে নিশ্চয় চাব এইফালে অভেনত বহি মানে বেক হৈ আছে পিজ্জা সোমাই আছে অভেনত পিজ্জা বনাইছো আৰু কি কি বনাইছো মই দেখাই আছো বাৰু আপোনালোকক যিমানখিনি পাৰিছো দেখাম বাৰু বনাই আছো লাহে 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 আৰু ভিতৰৰ ফালে যাওঁ মানে কাম একেবাৰে আধা আধি কৰি আছো কাম কৰি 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 এইফালে ৰব দেখাইছো দেই ফ্ৰিজত দেখাইছো এইফালে কেক চেক বনি আছে পেষ্ট্ৰিজ বনি আছে আৰু কিবা কিবি বনাই আছো গোটেইখিনি কামত লাগি আছো এইখিনি এতিয়া ইয়াতে পনীৰ আছে এই পনীৰখিনি এতিয়া বনাব লাগিব বাকীখিনি হৈ আছে তেন্তে চাই থাকিব সেইখনলৈকে ভিডিঅ'টো আৰু এইফালে পনীৰৰ কাৰণে গ্ৰেভি বনাই আছোঁ মই এইটো পনীৰ ব্যৱহাৰ কৰোঁ খাবলৈ বহুত ভাল হয় আৰু এইটো একেবাৰে কিউবছত থাকে গোবৰধানৰ হয় বহুত ভাল হয় খাবলৈ আলহী আহি পালে তেওঁলোকৰ কাৰণে এতিয়া মই চাহ তাহ ৰেডি কৰি আছো এইবিলাক বিজি শুই উঠিছে নাই পিংকিক লৈ আনিব যে চাচুৱে পিংকি ন আমাৰ ছোৱালীজনীৰ হেপিনেছ আহি গল আজি তাই ৱেইট কৰি আছে নামাকৰণ হৈ গল অলৰেডি গম পাইছা নাই কুন্দন আছে নেকি এতিয়া আমাৰ হৰ্ষিতাৰ এক্সপ্ৰেশ্যনটো চাব লাগিব হয় নাই কি হয় কি হয় বলা ভিতৰত খুলিম কেনেকুৱা লাগিছে বেটা তোমাৰ পিংকি আহি গল কত খুলিবা ইয়াত খুলিবা ইয়াত খুলিবা এই আগফালে পেহী এটা ওচৰত খুলিবা বোলা এইফালে খোলা লোৱা লোৱা মই তোমাৰ মাক খুলি দিব কোৱা তলত বহি লোৱা বহি লোৱা নামাকৰণ আগে হৈ গ'ল ভাল ভাল নাজানে মায়ে ৱাও এইটো কি ওলালে পিংকি ওলাই গ'ল দেখুৱা মোক দেখুৱা ইয়াত দেখুৱা এইফালে দেখুৱা দেখুৱা আগফালে দেখুৱা মই দেখিয়ে পোৱা নাই এনেকে দেখুৱা ঘূৰাই দিয়া পিংকি আহি গ'ল এটা খেলিব ন পিংকি পেলাই দি খেলি এফালে ৰুটি বনি আছে আৰু এইফালে পুৰি দেখিছে চবফালে এইফালে কামত লাগি আছো আলহীৰ কাৰণে আৰু এইফালে মায়ে মোক সহায় কৰি দিছে ৰুটি বেলাত মা আৰু মই যেতিয়াই ৰুটি বনাওঁ মায়ে এনেকে মোক বেলি পিনে সহায় কৰি দিয়ে দেই
আৰু এয়া এতিয়া আলহীক খাবলৈ দিছোঁ, লগতে মিষ্টাৰ প্ৰধানো খাইছে আৰু তেওঁলোকৰ লগত কথা পাতি আছে। আৰু আজি তেওঁলোক যিহেতু ব্ৰাহ্মণ, তেওঁলোকৰ অকণো মাছ মাংস এইবোৰক নচলে, শুদ্ধ নিৰামিষ খানা চলিছে আজি। আৰু মই আপোনালোকক কৈছিলো যে মোৰ ঘৰলৈ আলহী আহিব বুলি। এয়া হৈছে মোৰ আলহী, আৰু মই নকওঁ, তাইৰ মুখৰ পৰাই তাই নিজৰ পৰিচয়টো দিব। তোমাৰ নামটো কৈ দিয়া। নমস্কাৰ, মোৰ নাম ৰূপম চতুৰ্বেদী। আৰু এয়া ৰূপম হয়, তাই এতিয়া মানে মোৰ, তাই চুবুৰীয়া হয়, তাই মোৰ ঘৰৰ কিনাৰৰ ঘৰৰে হয় বাৰু। আৰু মই আজি এইকাৰণে কৈছোঁ, তাইৰ লগত বিশেষকে মুঠতে কথা পাতিছোঁ আজি, আপোনালোকক মই তাইৰ থ্ৰুদি কিছুমান ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। তাই মানে এতিয়া MBBS কৰি আছে, এবছৰ কমপ্লিট হ'ব ন? এইটো মোৰ ফাইনেল ইয়াৰ হয়। ফাইনেল ইয়াৰ তাই মানে ইয়াত কৰা নাই, তাই একেবাৰে বিদেশত কৰিছে গৈ পিনে। আৰু তাই ক'ত কৰি আছে তাই নিজে ক'ব, তুমি ক'ত কৰি আছা? মই জৰ্জিয়াত কৰি আছোঁ। আৰু মই মানে তাইৰ লগত এইটো কাৰণে আপোনালোকক চিনাকি কৰাই দিছোঁ, তাই মানে তাই আছামিজ মিডিয়ামৰ ষ্টুডেণ্ট হয়, আছামিজ মিডিয়ামৰ ষ্টুডেণ্ট হয়। তাই আমাৰ বাগানৰ LP স্কুলৰ পৰা পঢ়ি যোৱা হয়, সেইকাৰণে মই আপোনালোকক বিশেষকৈ তাইৰ লগত কথা পতাই দিছোঁ। কাৰণ তাই একেবাৰে আমাৰ বাগানৰ LP স্কুলৰ পৰা যদি পঢ়ি গৈ পিনে তাই বাহিৰত MBBS কৰিব পাৰিছে, তেন্তে আপোনালোকৰো হয়তো বহুতো ল'ৰা ছোৱালী আমাৰ বাগানৰ হওক বা ওচৰৰ হওক, চবৰে ইচ্ছা বা সপোন থাকে বাহিৰত পঢ়া। তো সেয়ে তাইক চাই আপোনালোকে কিছুমান ভয়ো কৰে, ধৰক মিডিয়াম লৈ পিনে ভয় কৰে ন, আমাৰ ষ্টুডেণ্ট কিছুমানে যে ইংলিছত ক'ব লাগিব বা ইংলিছটো লৈ বহুত মানে প্ৰব্লেম হৈ যায়, বিশেষকে আছামিজ মিডিয়ামৰ ল'ৰা ছোৱালী বহুতেই হয়। তোমাৰ প্ৰব্লেম হ'ল নি? ষ্টাৰ্টিঙত মই একচুৱেলি যোৱাৰ আগত মই বহুত ভয় কৰিছিলোঁ, কাৰণ ইমিগ্ৰেশ্যনত মানে বহুত ষ্টুডেণ্টক ডিপৰ্ট কৰি দিয়ে যদি ভালকৈ ইংলিছ ক'ব নোৱাৰে বা তেনেকুৱা কিবা কথা থাকে। তো ষ্টাৰ্টিঙত ময়ো বহুত ভয় কৰিছিলোঁ কি কেনেকৈ ক'ম, কি ক'ম, পাৰিম নাই ক'বলৈ, বহুত টেনশ্যন হৈ আছিলে। কিন্তু যোৱাৰ পিছত চব হৈ গ'ল, মানে বহুত ভালকৈ এতিয়া ফাইনেল ইয়াৰত পাই গ'লোগৈ আৰু বহুত ভালকৈ মই কৰিব পাৰিলোঁ। এইটোতো মানে ফাৰ্ষ্টটোতো 12ৰ পিছতে আপোনালোকে এপ্লাই কৰিব পাৰিব, PCB আপোনালোকৰ কম্পালচৰি হ'বই লাগিব আৰু 50% মাৰ্কছো তাত পাব লাগিব, তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ফাৰ্ষ্ট হৈছে এতিয়া আপুনি NEET2 কোৱালিফাই কৰিবই লাগিব, তাৰপিছতহে আপোনালোকে বাহিৰত যাব পাৰিব। তাৰপিছত আপোনালোকে মানে আপোনালোকৰ বহুত অপশ্যন থাকিব, কিন্তু এতিয়া FMGL 2021 ক্ৰাইটেৰিয়া আছে, সেইটো আপোনালোকে চাব লাগিব, তেতিয়াহে আপোনালোকে মানে কোনটো কলেজত যাম বা ক'ত যাম সেইটো বহুত ভালদৰে আপোনালোকে চাব লাগিব, কাৰণ বহুত এজেণ্টবোৰ থাকে, ফ্ৰড থাকে। সেইটো আপোনালোকে আগতে মানে চাব লাগিব কি ক'ত কি আছে নাই, আপোনাক যি কথাবোৰ কৈছে সেইটো সঁচা হয় নে নহয় আপোনালোকে ভালদৰে চিনাক্ত কৰিব লাগিব, তেতিয়াহে এপ্লাই কৰাটো বেছি ভাল। মাজত এজেণ্ট কিছুমান সোমাই থাকে, সিহঁতি মানে পইচা খাই দিয়ে আৰু জেগাটো নাযায়, একোৱেই নহয়, পইচা চইচা চব গুচি যায়, এইটোতো হয় বাৰু। আজিকালি চব এজেণ্টে ভৰ্তি হৈ আছে। সেয়া ভণ্টি এতিয়া ধুনীয়াকে কৰি আছে, এইবাৰ আৰু তাইৰ ফাইনেল ইয়াৰ হয়, তাই এইবাৰ অহা বছৰকে তাই ডক্টৰ হৈ ওলাই আহিব। আৰু আমাৰ ইয়াতে ওচৰৰ ছোৱালী বহুত ভাল লাগে তাই, সেয়া আপোনালোকৰ তাইৰ লগত মই সেই তাকে চিনাকি কৰাই দিলোঁ, তাইৰ পৰা আপোনালোকে গম পালে কেনেকে কি কৰিব লাগে, যিসকল ল'ৰা ছোৱালীয়ে তাইক চাই আছে আপোনালোকেও কৰিব পাৰিব, তাই যেনেকে ক'লে আপোনালোকে তেনেকে ফ'ল' কৰিব, আৰু আপোনালোকো বাহিৰত বিদেশত পঢ়িব পাৰিব, বিদেশত পঢ়া সপোনটো আপোনালোকৰো সফল হ'ব। একো টান নাই, মিডিয়াম লৈ কথা নাই ন, নিজৰ ইচ্ছা আৰু আত্মবিশ্বাসটো আৰু ঘৰৰ ছাপৰ্টটো তোমাৰ বহুত আছে, সেইটোতো থাকিবই লাগিব। মানে দাদাহঁতো বহুত ছাপৰ্ট কৰে, এতিয়া তাই হৈছে ব্ৰাহ্মণ ঘৰৰ ছোৱালী, তাই চতুৰ্বেদী হয় নে, তাৰপা দাদাহঁতো এতিয়া বাহিৰতে থাকে, দাদাহঁতো দিল্লীতে থাকে, দিল্লীতে থাকে ন, দাদাহঁতো বহুত মানে তেওঁলোকো বহুত আগবঢ়া হয়, দাদাহঁতৰ কথা মই কি ক'ম, তেওঁলোকো বহুত মানে তাতে থাকে হয়তো, কিন্তু গোটেইখিনি ধুনীয়াকে পৰিপাটিকে কয় যে মানুহে যে মই এওঁলোকৰ ফেমিলিটোত দেখিছোঁ, বিশেষকে কয় যে বাহিৰত গুচি গ'লে বা ভাল চাকৰি এটা পালে মাক বাপেকক পাহৰি যায় বা চোৱা চিতা শুশ্ৰূষা নকৰে, কিন্তু মই যিমান দেখিছোঁ মোৰ ওচৰৰ সমানো হয় ন, সেইফালৰ পৰা কৈছোঁ, তেওঁলোকে দূৰত থাকিও যিমানখিনি কৰিব লাগে তেওঁলোকৰ মাক দেউতাকৰ কাৰণে
গোটেইখিনি কৰি থাকে, তাৰপৰা সৰু ভণ্টি ইয়াতে থাকে আৰু আহি থাকে, খবৰ লৈ থাকে, আনকি চি চি কেমেৰাও লগাই থৈছে, তেওঁলোকৰ মানে মুভমেণ্ট গম পাই থাকিবলৈ কি কৰিছে, কোনে কি খবৰ খাতিবোৰ পাই থাকিবলৈ গোটেইখিনি ফেচিলিটি কৰি দিছে। আৰু বেমাৰ আজাৰ হ'লেও পটককে আহি পিনে লৈ যায়, তাতে হেৰি কৰায়, এনেকুৱা নহয় যে তেওঁলোকে বাহিৰত আছে। আৰু এতিয়া এনেকুৱা কিছুমান বহুত দেখিছো যে, হয় নাই, এতিয়া ৰিচেণ্টলি গেছ কিছুমান হৈ আছে, কিন্তু তেওঁলোকক মই দেখি, তেওঁলোকক এটা আদৰ্শ হিচাপে মই দেখি পাওঁ, কাৰণ তেওঁলোকে নিজৰ দায়িত্বৰ লগত নিজৰ কৰ্তব্য যিমানখিনি গোটেইখিনি পালন কৰিছে যে বহুত ধুনীয়াকে কৰিছে। আৰু এই অহা বছৰ ওলাই আহিব আমাৰ সোণাৰীৰ গৌৰৱ, আমাৰ সোণাৰীৰ, তাই জবকাৰ অৰিজিনেলি, তাইৰ জন্মস্থান জবকা ন, সোণাৰী জবকা। তুমিতো যেতিয়া হৈ আহিবা ওলাই আহিবা ইয়াত, ইয়াততো তুমি অলপ হেৰি কৰিবা চাগে, জবকাত মই সমাজ সেৱা কৰিম বুলি ভাবিয়ে থৈছো, ফ্ৰী ট্ৰিটমেণ্টো কৰিব তাই যেতিয়া ওলাই আহিব। নিজৰ জেগাটোৰ প্ৰতি ভালপোৱা এটা বহুত বেলেগ থাকে মানুহৰ, সেয়েহে তাইৰো আছে মনত নিজৰ মানুহখিনিৰ কাৰণে কৰাৰ ইচ্ছা আৰু হেঁপাহ আছে। সকলোৱে তাইক আশীৰ্বাদ কৰিব, অহা বছৰ তাই ধুনীয়াকে সফল হৈ সফল ডক্টৰ হিচাপে ওলাই আহিব আমাৰ কাৰণে। তেন্তে আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পালে বুলি, আৰু ভণ্টিক আপোনালোকে তাৰ পৰা ব্লেছিং কৰিব যাতে তাই বহুত ধুনীয়া কাম কৰে তাইৰ ফিল্ডত। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু তোমাকো বহুত বহুত ধন্যবাদ, আপোনাকো ধন্যবাদ, ইমান ধুনীয়া ইনফৰমেশ্যন দিলা চবকে, এতিয়া তোমাৰ জৰিয়তে বহুত ভাল লাগিলে। আৰু অহা বছৰে তেন্তে ডক্টৰ ৰূপমক লগ পাম আমি, আৰু যেতিয়া তাই হ'ব তেতিয়া আকৌ মই এটা ভিডিঅ' ধুনীয়াকে বনাম, আপোনালোক সকলোকে দেখাম তাইৰ ছাকচেছৰ জাৰ্ণিটো। মই লগ কৰিম আপোনাক। আৰু ভিডিঅ'টো শ্বেয়াৰ কৰাৰ বাবে বহুত বহুত ধন্যবাদ।